Hello friends, welcome back to my YouTube channel. Dizamuni Sharma channel lo apnalogok swagatam. Aji moi 40 size blouse cutting video ta share koru boli bhabisu. Akha koru apnaloke video tu sai bhal pabo aru video tu ekebare hekholoke sai thakibo. Kenekwa lage hekhot comment kori mok janabo. Aru moi eta etu katibule start korisu 15 inch moi prothome sin keta diloisu. এইটো আপোনালোকক পেটি হয়তো দেখাই দিম এই 15 ইঞ্চি এতিয়া কান্ধিৰ বাবে 8 ইঞ্চি 8 ইঞ্চিটো আৰু এটো ডিঙি সাইজ আছিল এটো কান্ধি টোটেল 5.5 ডিঙিৰ যেটো কাটি দিয়া অংশ আছে সেইখিনি 8 ইঞ্চি আৰু যিখিনি ডাইৰেক্ট কান্ধি আছে কান্ধিৰ গৰে 3 ইঞ্চি আৰু এটো 6.5 ইঞ্চি হাতৰ যেটো ডাউন থাকে সেইটোৰ বাবে 6.5 ইঞ্চি মই 2 ইঞ্চি মার্জিন ৰাখি এখিনি মই ব্লাউজটো কাটি আছো এনে 10 ইঞ্চি হয় মই 12 ইঞ্চি লৈছো এতিয়া বক্সটো বনাই ললো আৰু এতিয়া 1.5 ইঞ্চি চুকটোৰ পৰা 1.5 ইঞ্চি এটা সিন দি ললো আৰু এই সিনটো মিলাই লিছো আন্দাজ মতে মিলাই দিছো মই সিনটো দিবিনে আৰু এতিয়া ডিঙি ডাউন মই 9.5 দিম ওপৰত 8 ইঞ্চি আছিলে আৰু তলত মই 3 ইঞ্চি কৰি দিলো মানে এটো অকমান বহল কৰি দিলো তলখিনি এতিয়া বক্সটো বনাই ললো আৰু এতিয়া ডিঙি শেপটো দিম মোৰ অকমান আজি দিদারি হৈছে ডিঙি শেপ দিব কাৰণ মই কাপোৰখন ইস্ত্ৰি কৰি লোৱা নহল থুই কিনে ইস্ত্ৰি কৰি লোৱা যায় ইস্ত্ৰি কৰি লোৱা নহল আজি মই এভাবে হাতেৰে অকমান মোহাৰি দিছো তলা পিনে 1/2 ইঞ্চি 1 ইঞ্চি আছে অকমান কম কৰি দিছো কাৰণ ককালখন অকমান ডাঙৰ আছে এজিটো ব্লাউজৰ জোকত কাটিছো হেভাবে 1/2 ইঞ্চি কৰি অকমান বেছি আৰু 1 ইঞ্চি কৰি অকমান কম সাইজত মই কাটি দিছো আৰু এতিয়া ব্লাউজটোৰ পিছৰ বিঠি সাইডটো কাটিং কৰি আছো এয়া পিঠি সাইডটো কাটিং কৰি হৈ গ'ল এতিয়া ফ্রন্ট সাইডৰ কাটিং কৰিম মই অকমান কম কাপোৰত হোৱা এটা আইটেমত টিপছত মই কাটিম ব্লাউজটো হেভাবে মই ইয়াৰ পৰা জুকিছো 10 ইঞ্চিত মই এটা সিন্ধি লম ইয়াত 10 ইঞ্চিত এটা সিন্ধি লৈছো আৰু ইয়াত 4 ইঞ্চি মই 4 ইঞ্চি মই ৰাখিছো 1 ইঞ্চি কাট যাব আৰু 3 ইঞ্চিটো কান্ধিৰ বাবে আৰু এইটো ফ্ৰণ্ট সাইডৰ ডাউন 5.5 দিছো মই এতিয়া বক্সটো বনাই ললো এতিয়া হাতৰ বাবে 6.5 ইঞ্চিত এটা সিন দিলাম 6.5 ইঞ্চিত এই সিনটো দি ললো আৰু এতিয়া বক্স বনাই দিম এই বক্সটো মই এটা শেপ দি ললো 5.5 ইঞ্চিটো আপোনালোকক দেখাই দিলো আৰু এই 10 ইঞ্চি তাৰ তলত এটা সিন দি এইফালে সমান কৰি ললো কাৰণ তেতিয়া সুবিধা হ'ব হাতৰ কাটিংখিনিৰ বাবে মই এতিয়া বক্সটো বনাই ললো আৰু 1 ইঞ্চি এটা সিন লগাই মিলাই দিলো পিঠিৰ সাইডত দেখি 1.5 ইঞ্চি আৰু হাতৰ যিটো ফ্ৰণ্ট সাইড আছে সেইটো 1 ইঞ্চি ৰাখিব লাগে মই এনেকৈ ৰাখি দিলো আৰু এতিয়া 12 ইঞ্চিত মই এটা সিন দিলো আৰু এইফালে এটা সিন দিলো আৰু দুইটা সিন লক কৰি দিলো এতিয়া 1/2 ইঞ্চি দুটা সিন দিম আৰু সেইখিনি কাটি দিম
এইকারণে হাফ ইঞ্চি এটা সিম দিয়া হল আর এটা 5 ইঞ্চি এটা সিম দিল এটা 5 ইঞ্চি এটা সিম দিল এটা কাটার ভাবে এটু এটা বেকা কই লাইন দি দিল আর এটু এটা শেপ দি দিল মই এটা কাটিং করিম এইখিনি এতিয়া মই এনেকৈ কাটিং কৰি ললো আৰু এতিয়া কাটিং কৰি হৈ গ'ল এতিয়া মই নেক্সট এটা কাটিব লৈছো এটো 9.5 আছে দীঘলটো আৰু বহলটো 9 ইঞ্চি এটো মই দেখাই দিছোঁ এবাৰ জুকি আৰু এতিয়া এটো সাইডৰ পৰা 3 ইঞ্চি এটা চিন্দি ললো আৰু এতিয়া 1.5 ইঞ্চি এটা চিন্দি লম এইটো ললো আর 1.5 ইঞ্চি চিন্দি ললো এতিয়া বক্সটো বনাই লম এনেকৈ বক্সটো বনাই ললো আর বক্সটোত এটা শেপ দিব লাগিব শেপটো মই পিছত দিম আগতে গোটেইখিনি জুখি ল এটা 2 ইঞ্চি এটা চিন্দি ললো আর এইফালে 2 ইঞ্চি এটা চিন্দি ললো 2 ইঞ্চি দেখাই দিছো আর এটা 3 ইঞ্চি এটা চিন্দি লৈছো আর এইফালে 3 ইঞ্চিত এটা চিন্দি লৈছো 3 ইঞ্চিত কই এডাল বেছি কই দিছো মাজৰখিনি 1.5 ইঞ্চি হ'ব লাগে মানে 2 আৰু 2 ভাগৰ 1 এতিয়া এইটো এনেকৈ মিলাই দিছো ইয়াৰ 1/2 ইঞ্চি কাটি দিব লাগিব এটা চিন্দি ললো আৰু তলৰ অকণমান বেছি হৈ আছিলে এইখিনি কাটি দিলোঁ মই একেলগে এইখিনি অকণমান কাটি ছাইড কৰি থৈ দিলোঁ আৰু এইফালে এতিয়া মই শ্বেপটো দি ললোঁ এনেকৈ শ্বেপটো দিছোঁ বেছি মই ডিপ কৰিব বিচৰা নাই সেইকাৰণে অকণমান কৰি শ্বেপ এটা দি দিছোঁ আর এইটো শেপও দি দিলো নিজের আন্দাজ মতে এতিয়া কাটিং করে দিম এতিয়া কাটিং করে এইটো পার্ট হয়ে গেল আর একটা পার্ট আছে কাটিং করব এইটো পার্টর বাবে মই এনেকৈ দুটা জাপ করে লৈছো আর এইটো জুখি লৈছো 4.5 ইঞ্চি এটা চিন দিছো এইটো 4.5 ইঞ্চি আর এইফালে 4 ইঞ্চি এটা চিন দিলো আর এইডাল স্কেলৰ সহায়ত চিটাকৈ আস্তানি দিলো আর ইয়াত এটা মই 1/2 ইঞ্চিৰ জোখেৰে ডাউন কৰি শ্বেপ এটা দিম এইটো 1/2 ইঞ্চিৰ জোখেৰে দিছো চিনটো আর এইটো সাইডত মই 1/2 ইঞ্চি এটা জুখি লৈ কাটি দিম এয়া মোৰ এইটো পাৰ্ট কাটিং কৰি দিম এতিয়া তাৰপিছত মই ব্লাউজ পিচটো দুটা জাপ কৰি ল'ম দুটা জাপ কৰি জাপি লৈ তাৰে ওপৰত গোটেইখিনি এনেকৈ পাৰি লৈছোঁ আৰু এতিয়া কাটিং কৰি দিম ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ